নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি 11 ছেপ্টেম্বৰ মা কালীৰ আশীৰ্বাদত এই 6টা ৰাশিৰ বিশেষ ধৰণৰ শুভ সংকেত লাভ হ'ব। আহক জানি লওক সেই 6টা ৰাশি কোন কোনটা ৰাশি। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এই ৰাশিৰ জাতক জাতিকাসকলে চাকৰি লাভ কৰাৰ সম্ভাৱনা আছে, লগতে বিভিন্ন বাধা দূৰ হ'ব, মনত শান্তি বিৰাজ হ'ব আৰু ব্যৱসায়ত উন্নতি হ'ব। জীৱনত নতুন উদ্যম আহিব, কাৰোবাক ধাৰলৈ দিয়া পইচা ঘূৰাই পাব। যিসকল বিবাহিত তেওঁলোকৰ জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব, লগতে আনহাতে যিবোৰ অবিবাহিত তেওঁলোকৰ বিবাহৰ যোগ আৰম্ভ হ'ব আৰু যাৰ পৰিয়াল আছে তেওঁলোকৰ পৰিয়ালত সুশান্তি বিৰাজ হ'ব, সুখ সমৃদ্ধি বৃদ্ধি হ'ব, লগতে আৰ্থিক অৱস্থা যথেষ্ট মজবুত হ'ব। আহক বেছি দেৰি নকৰি এই ৰাশিকেইটা কোনকেইটা ৰাশি জানি লওঁ। এই ৰাশিকেইটা হৈছে সিংহ, কন্যা, ধনু, তুলা আৰু বৃশ্চিক, লগতে মীন ৰাশি। বন্ধু বান্ধৱীসকল, আপোনালোকৰ ৰাশি এই ৰাশিকেইটাৰ মাজত আছে নেকি তলত কমেণ্ট কৰি জনাব। লগতে যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।